আচ্ছা ধীরবিল আর একটা বিল আছে ধীরবিল এই পাহাড়ের সেটু সাইডে সেটু খুব সম্ভব ডাঙর হয় ডাঙর না আমি চারি ধুরন্ধর বন্ধু উলাইছো আজি ডিপ্লাই লই রবিবার ই কো করে হাই কো ভাই হাই কো হাই হ্যালো ভালো থাকো সুখ থাকো শান্তি থাকো আর কি আশীর্বাদ দিলি নাকি তো ই আশীর্বাদ দিয়ে আরম্ভ করেছে কমলতারে যাওয়ার আছে কমলতারে সম্ভব যাওয়া হব মানে কাছাৰত থাকি থাকি তার ভাষা মানে জমা হয়ে গেছিল তারপরে তো ভিডিওটো চাই থাকো খুব এনজয় হব খুব ধামাকা হব আর ইন্টারেস্টিং এইপিনে গেলে বিলাসীপাড়া যাব পারি বিলাসীপাড়া ধুবুরী আর আমি যাম এইপিনে বাঁশবাড়ি ওই আমি গাহরি লোক হয়েছো গাহরি খাজি গাহরি কেঁচা গাহরি খাজি রেখে দেখাম গাহরি ২৮০ টাকা আর আমি এইটু খাবার ভাল পাও না দেখিনি কি টেস্টি টেস্টি বস্তু খাই মজা লাগিব অল্প লোক দে আধা কেজি লোক মই গাহৰি খাওঁ আজি বাদ দিছোঁ কেতিয়াবা 1942 বাদ দিছোঁ কি এক কেজি লওঁ নেকি তই 1942 মই গাহৰি খাওঁ বাদ দিছোঁ বাদ দিছা আজি খাবি অকণমান মই দে বল এক কেজি লৈ লওঁ কি গাহৰি কি লওঁ ঠিক আছে এক কেজি লৈ লওঁ ৰুটি লৈ খাওঁ মজা লাগিব আমি কছাৰীবিলাকে গাহৰি নাখাওঁ এই যে ৰাস্তা দেখক কি ধুনীয়া সুন্দৰ আৰু মানুহে আচলতে ঠাণ্ডা দিনত পিকনিক খাব নালাগে গৰম দিনহে পিকনিক খাব লাগে গৰম দিনত আহিলে এইবোৰ জাগাত খুব ঠাণ্ডা বতাহ পোৱা যায় ধুনীয়াকে গাহৰি মাংস লৈছো গাহৰি মাংস খাম ৰুটি লগত একদম বঢ়িয়া হ'ব বনাই আছে তাৰ ৰেষ্টুৰেণ্টত এই হ'ল দামোদৰপুৰ পাহাৰ কৈছিলে আগতে পাহাৰটো নাই এতিয়া তাতে এইখন গাঁও দামোদৰপুৰ এই গামোদৰত আহিলে সেইটোই সম্বন্ধ কৰে একচুৱেলি শুনি আমাৰ গাঁওখনি অতি শুনি বছৰে ভৰা ডাল ভৰি ভৰি ফল ফুল লাগে কত পাওঁ তল ভৰা কিবা সৰু এখন ছাতি লৈ গৈ আছো এই মস্ত এখন সৰু ছাতি এইপিনেৰে উঠিব লাগিব পাহাৰৰ ওপৰে টিলা আৰে বাহ বঢ়িয়া অ' আৰে বাহ বাহ বঢ়িয়া ছাতি ছাতি বঢ়িয়া খাব না হ'ব দেই
গোটেই চপলা মোকে দিলে সিহঁতে মোকে মানে পটাৰ পাইছে নেকি এই গোটেই যিমান মাটি দেখা পাইছে ইয়াতে চব মিজুলৰ এই প্ৰণৱ জ্যোতি ৰয় মিজুল ইয়াৰ ককাকৰ আছিলে আটা আমি আটা বুলি কওঁ এইটো এটা পুখুৰী হয় এইটো এই মিজুলতৰে আৰে ৱাহ কিয়া চিনাৰী যোনটো পাৰ ভাল হয় সেইটো পাৰ বহি কি হল বে বঢ়িয়া জাগাটো বঢ়িয়া এতে ভাল হব কোনোবা বা যোগাৰ কৰিছে কোনোবা খৰি যোগাৰ কৰিছে অ ধ সোনকালে লৈ আন খৰি লৈ আন সোনকালে সোনকালে লৈ আন ই নাখোৱা নেকি হে এইবিলাক আনি উঠাব নোৱাৰ একেবাৰে দিয়া ভাঙি চাঙি লৈ আন বঢ়িয়া ইয়েছ ছাকচেছ এইটো হৈ গ'ল ধুনীয়াকে একদম দূৰ দূৰণিলৈ দেখা যায় এইটো পুৰা সম্পূৰ্ণ ডিপ্লাই খুব ডাঙৰ বিধ হয় খুব ডাঙৰ বিধ চব ৰকমৰ মাছ ইয়াতে পোৱা যায় এইবোৰ মাছৰ কাৰণে ফান দি ৰাখিছে দামা ভাইটি নুঠিল আই দামা দি নুঠিলে এইফালে মামাৰ লগত মইহে উঠিলোঁ এই হ'ল ডিপ্লাই বিল ইয়াতে বহুত মাছ আছে মামা হা মাছ আছে না ইয়াতে বহুত মাছ আছে এই ইয়াৰ পৰাই বহুত মাছ যায় ইয়াৰ পৰা কোকাজাৰ বজাৰত বহুত মাছ যায় ইয়াৰ পৰা বঙাইগাঁৱত যায় বহুত ডাঙৰ হয় গুৱাহাটীলৈকে যায় না আৰে বাহ তো বেছি ইয়াতে নৌকা বিহাৰ নকৰিলোঁ বাকীবোৰ গ'ল তো মই অলপ খুব ইচ্ছা আছিল ইয়াতে অলপ নাও উঠিবলৈ সেইকাৰণে মই নিজে নাৱত অলপ উঠিলোঁ আমাৰ ইয়াতে অলপ এনেই অলপ এনজয় কৰিলোঁ চবে খোৱা লোৱা মানে ধুতি ধুতি হাবি জাবি এইবোৰ খালোঁ খাই পিনে সিহঁতে এইপিনে গ'ল মই অলপ দীপৰ বিলত দীপৰ বিলত আমাৰ এয়া আৰু দীপৰ বিল নহয় ডিপ্লাই বিল আমাৰ ইয়াতে দীপৰ বিলতে গুৱাহাটীত আৰু ইয়াতে ডিপ্লাই বিল এনে ডিপ্লাই তাকেতো গ'লো গুৱাহাটীত দীপৰ বিল আমাৰ ইয়াতে ডিপ্লাই বিল আৰু ধীৰ বিল ধীৰ বিল আছে ধীৰ বিল সেইটো ছাইডত আচ্ছা ধীৰ বিল আৰু এটা বিল আছে ধীৰ বিল এই পাহাৰৰ সেইটো ছাইডে সেইটো খুব সম্ভৱ ডাঙৰ হয় অসম্ভৱ ডাঙৰ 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 হয় একেই না আচ্ছা তিনি হাজাৰ বিঘা না ও বা তিনি হাজাৰ তিন কাঠা ইয়াতে আৰু তিনি হাজাৰ ছয় কাঠা বঢ়িয়া তো আমি সাধাৰণতে গম নাপাওঁ তো ইয়াতে হ'ল তিনি হাজাৰ তিনি কাঠা বিঘা মাটি ইয়াতে এই ডিপ্লাই বিলটো আৰু ধীৰ বিল হৈছে তিনি হাজাৰ ছয় কাঠা বিঘা মাটি ভাল লাগিল আজি পৰিৱেশ খুব ধুনীয়া ভাল লাগিল না ভাই হ্যাঁ মজা লাগিল বিন্দাস আমি এইবার তাকে তো নেক্সট আরো আহিম ফুটি করি বল জানা আছে যাও ওকে তো ভাই লুকু ভাই ঘরে রো একটা কথা কেনকে লাগিল আজি হ্যাঁ ভাল লাগিল এনজয় হল বিদল সচাই তোর জায়গাটো গাঁৱৰ একদম জায়গাটো বঢ়িয়া লাগে নেক্সট প্ৰগ্ৰাম নিশ্চয় যাম আমি
যি নহওক আজি বঢ়িয়া এটা প্ৰগ্ৰাম হ'ল আমাৰ ইয়াতে গৰম দিনত এটা পিকনিক সৰু সৰু আকাৰে বৃদ্ধি কৰা হ'ল কৰিলোঁ এতিয়া আমাৰ শেষ এতিয়া আমি যাব ওলাইছোঁ ঘৰলৈ